ওয়েলকাম ব্যাক টু মাই চেনেল। আশা কৰিছো আপোনালোকে ভালে আছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা আনবক্সিং ভিডিঅ' য'ত আমি আনবক্সিং কৰিম এটা ৱাটাৰ স্প্ৰে মেচিন। তো এইটো মই এমাজনৰ পৰা পাৰচেজ কৰিছো। এইটো 999 টকা হৈছে আৰু এইটো আপুনি অনলাইন অফলাইন দুয়োটাতে পাই যাব। মই এইটো এমাজনৰ পৰা পাৰচেজ কৰিছো। মই এইটো আনবক্সিং কৰিম এতিয়া। তো এইটো মই ঘৰৰ কাৰণে ইউজ কৰিবৰ কাৰণে আনিছো। এইটো মোৰ ঘৰত বাগান আৰু খেতি আছে, তো বাগান খেতিৰ কাৰণে ইউজ কৰিম, সেইকাৰণে এইটো মই পাৰচেজ কৰিছো। তো চাই লওঁ এইটো ভিতৰত কি আছে আৰু কেনেকুৱা আমি ইউজ কৰিব পাৰি এইটো। তো বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰো। তো যোনে যোনে ফাৰ্ষ্ট টাইম ভিডিঅ'ত আহিছে আপোনাৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, তাৰ লগতে ছাবস্ক্ৰাইবো কৰিব। তো বলক আমি ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰো আৰু এইটো আনবক্সিং কৰো। তো ফাৰ্ষ্ট টাইম মই এইটো অপেন কৰাৰ আগতে মই এটা বস্তু দেখাইছো। ইয়াত যিটো পেকিং বহুত বাহিৰৰ পেকিংটো বহুত ভাল দিছে। তো ইয়াত এমাজনৰ এড লগোৱা আছে আৰু ইয়াত যিটো বস্তা বুলি কয় আমি, সেই বস্তাৰ ধুনীয়াকে বাহিৰৰ পেকিংটো আছে। তো মই এইটো অপেন কৰি চাওঁ। ইয়াৰ ভিতৰত এটা ধুনীয়াকে বাক্সা দিয়া আছে। তো মই বাক্সাটো অপেন কৰো। তো ইয়াত ইহঁতৰ চেলাৰজনৰ ডিটেইলছখিনি দিয়া আছে, য'ৰ পৰা আহিছে। তো মই এইটো চাইডত ৰাখি দিছো। পেকিংটো বহুত ভাল দিছে, যিহেতু এইটো প্লাষ্টিকৰ বস্তু হয়, তো বেয়া হোৱাৰ চান্সটো কম থাকিব পেকিংটো ভাল হ'লে। এইটো বাক্সা ইয়াৰ পৰা ওলাইছে। তো চাওঁ আমি ইয়াত কি কি ইনফৰমেশ্যন দিয়া। চাওক, ইয়াত নিৰ্দেশনাত ধুনীয়াকে দিয়া আছে কি কি বস্তু ইয়াৰ লগত আছে। তো পুৰা সেটটোত তো এডজাষ্টেবল স্প্ৰে নজল আছে, লগতে পাম্প হেণ্ডেল আছে, নজল কানেক্টৰ, টিগাৰ, স্প্ৰে বটল, পাম্প, সেফটি ভাল্ভ, এইখিনি বস্তু লগতে আছে। তো আমি এইটো অপেন কৰো, চাওঁ ইয়াৰ ভিতৰত কেনেকুৱা হয় স্প্ৰেখন। এইটো চাওক, ইয়াৰ যিটো লুকটো ভাল লাগিছে চাবলৈ। আৰু ইয়াৰ ভিতৰত এটা এই বস্তুটো আছে, নামখন নাজানো কি বুলি কয়। তাৰ সৰু কিবা এটা মেটেৰিয়েল আছে ইয়াত। ইয়াত মেনুৱেলটো ইয়াত দিয়া আছে ধুনীয়াকে। তো মেনুৱেলটো আপোনালোকে যদি নিজে পাৰচেজ কৰে চাই ল'ব। তো মই চাইডত ৰাখিছো। তো মই এই বস্তুটো মই এবাৰ চাই দিওঁ। তো এইখন ইয়াতে লগাব লাগিব। তো এনেকে লাগি গ'ল। এইটো লগোৱাৰ পিছত এইখন অলপ তলত আনি ইয়াতে লগাই দিব লাগিব। অলপ টাইট হৈ যাব। এইটো ওপৰত উঠাই দিলে অলপ টাইট হৈ যাব। বাকী এইটো হৈছে স্প্ৰে মুখখন। ইয়াৰ পাইপখনো বহুত ডাঙৰ আছে, চাওক বহুত ডাঙৰ আছে পাইপখন। আৰু এইটো হৈছে প্ৰেছাৰ, ইয়াত প্ৰেছাৰটো দিবলৈ। তো এইটো এনেকে প্ৰেছাৰ দিব পাৰিব এইটো। আৰু এটা বস্তু ইয়াত প্ৰেছাৰ দিয়াৰ পিছত আপুনি এই বস্তুটো ইয়াত লক কৰি দিব পাৰিব। এনেকে লক কৰি দি আপুনি ইয়াত হাতেৰে ধৰি উঠাই নিব পাৰিব বস্তুটো, চাইছে। আৰু এইটো প্ৰেছাৰ দিয়াৰ পিছত যদি প্ৰেছাৰ আপুনি কেতিয়াবা ৰাখি দিয়ে বা প্ৰেছাৰ কম কৰিবলৈ হয়, তো ইয়াত এই চুইচখন আছে। আপুনি ইয়াত চুইচটো এইটো খুলি অলপ হালকাকে উঠাই দিলে, চুইচটো দি, তেতিয়া আপোনাৰ এই প্ৰেছাৰটো, এই পইণ্টটো যে আছে, এই সৰু পইণ্টটো চাইছে, প্ৰেছাৰটো কমি আহিব। ইয়াত আপোনাৰ মেক্সিমাম ফিল আৰু কিমান লিটাৰ আছে ইয়াত দেখাইছে, 8 লিটাৰ। আপোনাৰ মেজাৰমেণ্টটো দিয়া আছে, 8 লিটাৰ, 7 লিটাৰ, ইয়াত 1 লিটাৰলৈকে। তো 1.5 টু 2.5 এনেকুৱাকে 8 লিটাৰলৈকে দিয়া আছে ইয়াত।
আৰু এইটো কোম্পানীটো সুপাৰ গাৰ্ডেন চাইছে ধুনীয়াকৈ লিখা আছে আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰো দিয়া আছে। তো বাকীখিনি মই এবাৰ ইউজ কৰিলেহে গম পাম এইটো আপোনাৰ কেনেকা লাগিছে। তো দেখাতটো ভালে আছে, বাকীখিনি চব কোম্পানীও ভাল আছে। ইয়াতকে আপুনি কম প্ৰাইজতো পাই যাব। তো মই এইটো কোম্পানীটো ভাল হয়, ৰিভিউটো ভাল পাইছোঁ, তো সেইকাৰণে আনিছোঁ। আৰু মই আপোনালোকক এইটো এমাজনৰ যিটো লিংক হয় য'ৰ পৰা পাৰচেছ কৰিছোঁ মই আপোনালোকক দি দিম। যদি আপোনালোকে ভাল লাগে তাৰ ল'ব বিচাৰে ল'ব পাৰিব। আৰু মই এইটো বস্তু দেখাই দিছোঁ, ইয়াত আপুনি যদি হাতত নোলোৱাকে আপুনি পিঠিত ল'ব বিচাৰে তো এই ৰছীটো দিয়া আছে এনেকা, তো আপুনি এনেকা পিঠিটো লৈ যাব পাৰিব। এই চাওক চাইছে, আপোনালোকে চাইছে মই আনবক্সিং কৰিছোঁ। বাকী ইয়াৰ ডিটেইলছটো আপোনালোকে অনলাইনত আৰু ভালকে পাই যাব। মই এইটো ফাৰ্ষ্ট টাইম চাইছোঁ, অপেন কৰিছোঁ, তো ইমান ডিটেইলছটো গম নাপাওঁ। তো মই এইটো ইউজ কৰিলেহে ইয়াৰ যিটো কিমান উপকাৰী এইটো বস্তুটো আৰু কিমান ভাল, তো মই এইটো গম পাম। তো যি হওক, তো ভিডিঅ'টো বেছি দীঘল নকৰোঁ, মই ইমানটো অপেন কৰিব লগা আছিলে। এইটো স্প্ৰে মেচিনটো আনবক্সিং কৰি দেখালোঁ। তো আপোনালোকে ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব। তো ইমানতে মোৰ সৰু ভিডিঅ'টো সমাপ্ত কৰিছোঁ। তো বাই বাই এণ্ড টেক কেয়াৰ।